আজি মই আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো একদম ধুনীয়া এটা ৰেচিপি, পায়সৰ ৰেচিপি। মই এই ৰেচিপিটো আপোনালোকক বনাই দেখুৱাম। দেখিবলৈ যেনেকুৱা ধুনীয়া, খাবলৈও ঠিক তেনেকৈ ধুনীয়া। মই এই পায়সখিনি একদম কেৰেমেল কৰি বনাম। যিহেতু লক্ষী পূজাৰ উপলক্ষে মই এই পায়সখিনি আজি আপোনালোকক বনাই মই ধুনীয়াকৈ দেখুৱাম। আপোনালোকলৈ যিহেতু মই নতুন নতুন ভিডিঅ'সমূহ লৈ আহোঁ, তাৰ কাৰণে আপোনালোকে আগলৈ যিহেতু মোৰ এই ৰেচিপিসমূহ চাবলৈ বিচাৰে, তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আহক এতিয়া মই ৰেচিপিটো আৰম্ভ কৰোঁ। এনেকৈ মই এয়া ভাত খোৱা নৰ্মেল চাউলে লৈ লৈছোঁ। এনেকৈ মই পায়স বনাই ল'ম। মই চাউলখিনি আধা ঘণ্টা এনেকৈ পানীত তিয়াই থৈ দিছিলোঁ। এতিয়া মই এইখিনি পানীৰ পৰা তুলি ধুনীয়াকৈ কাপোৰ দি এইখিনি মই অকণমান পানীখিনি শুকুৱাই লৈছোঁ। আৰু মই এতিয়া ইয়াত প্ৰথমে দিম 1 চামুচ ঘিউ দি এইখিনি মই ধুনীয়াকৈ হাতেদি সানি দিম। এনেকৈ বনালে ঘিউ দি পায়সখিনি খাবলৈ ভাল হয়। এনেকৈ মই ঘিউ দি চাউলখিনি ধুনীয়াকৈ সানি থৈ দিলোঁ। এতিয়া মই এইখিনি থৈ দিম আৰু আহক মই নেক্সট ছিষ্টেম দেখুৱাওঁ। এনেকৈ মই গেছত কেৰাহী বহাই লৈছোঁ আৰু কেৰাহীত মই এতিয়া ঘিউ সানি ল'ম। তেতিয়াহ'লে গাখীৰ লাগি নধৰে কেৰাহীত। এতিয়া মই পায়সৰ কাৰণে এনেকৈ গাখীৰ লৈ আছোঁ 1.5 লিটাৰ। গাখীৰখিনি মই গোটেইখিনি কেৰাহীত দি দিছোঁ। এতিয়া মই গেছৰ জুই বেছিকৈ দি গাখীৰখিনি মই ধুনীয়াকৈ উতল অহালৈ এইখিনি লৰাই থাকিম। গাখীৰ মোৰ ধুনীয়া উতল আহি গৈছে। মই এতিয়া চাউলখিনি দি দিম। আগে যে মই ঘিউ দি সানি থৈ দিছিলোঁ, চাউলখিনি মই এতিয়া ইয়াত দি দিছোঁ। এতিয়া মই ইয়াত অকণমান কেশৰ দি দিছোঁ। কেশৰ দিলে এটা ধুনীয়া কালাৰ হ'ব, তাৰ কাৰণে মই কেশৰ ব্যৱহাৰ কৰিছোঁ ইয়াত। এতিয়া মোৰ এফালে চাউলখিনি সিজে মানে মই ইফালে পটকৈ এটা কাম কৰি ল'ম। এফালে মই গেছত পেন বহাই দিছোঁ। মই 1 চামুচ ইয়াত ঘিউ দি আছোঁ। এফালে মই লৈ লৈছোঁ ড্ৰাই ফ্ৰুট, এফালে লৈ লৈছোঁ কাজু, এফালে লৈ লৈছোঁ মই খিচমিচ আৰু অকণমান পেষ্টা, আৰু এফালে মই আলমণ্ড বাদাম লৈ লৈছোঁ। এইখিনি মই এতিয়া এই ঘিউত ভাজি ল'ম। পেন মোৰ গৰম হৈ গৈছে, এতিয়া এইখিনি ভাজি ল'ম। গেছৰ জুই মই একদম কমাই দি এইখিনি মই ভাজি ল'ম ধুনীয়াকৈ। এইখিনি মোৰ ভজা হৈ গৈছে। মই এতিয়া এইখিনি গেছ বন্ধ কৰি নমাই ল'ম। এনেকৈ মই ধুনীয়াকৈ ড্ৰাই ফ্ৰুটখিনি নমাই ল'লোঁ। এতিয়া মোৰ এফালে দেখিছে ধুনীয়াকৈ চাউলখিনি উতলি আছে আৰু চাউলখিনি ধুনীয়াকৈ নাচি আছে। এতিয়া মই এইখিনি সময়তে এটা কাম কৰিম। ইয়াৰ পৰা মই 2 চামুচ এনেকৈ উলিয়াই লৈছোঁ চাউল। এইখিনি মই ধুনীয়াকৈ মিক্সিত পিচি ল'ম। এতিয়া মই এনেকৈ মিক্সিত ধুনীয়াকৈ পিচি আনিলোঁ। দেখিবলৈ ধুনীয়া হৈছে আৰু একদম পূৰা গোটা হৈ গৈছে। আৰু মই এইখিনি এতিয়া ইয়াত দি দিম। এনেকৈ দিলে মানে কোনো মিল্ক বা পাউদাৰ গাখীৰৰ কোনো দৰকাৰ নাই বা কনডেন্স মিল্কো দৰকাৰ নাই। মই এনেকৈ এইখিনি দি ধুনীয়াকৈ এইখিনি বনাম। এনেকৈ দিলে ধুনীয়া গোটা গোটাও হৈ আহিব পায়সখিনি। এনেকৈ ধুনীয়া গোটা গোটা হৈ আহিছে। এতিয়া মই এনেকৈ এখন পেন লৈছোঁ আৰু পেনখনত মই এনেকৈ চেনি দি আছোঁ। চেনিখিনি মই কেৰেমেল কৰি লওঁ। কেৰেমেল কৰি মই আজি এইখিনি বনাই ল'ম ধুনীয়াকৈ পায়সখিনি। চেনি মই 1 কাপ দিছোঁ আৰু পানী মই 4 চামুচ ইয়াত দি আছোঁ। এইখিনি ধুনীয়াকৈ মই কেৰেমেল কৰি ল'ম। এতিয়া মোৰ এইখিনি হৈ গৈছে। মই এতিয়া পায়সত এইখিনি দি দিম। পায়স মোৰ ধুনীয়াকৈ হৈ গ'ল। এতিয়া মই ইয়াত দিম আগতে যে মই এনেকৈ ড্ৰাই ফ্ৰুটখিনি ভাজি থৈ দিছিলোঁ, মই এতিয়া এইখিনি ইয়াত দি দিছোঁ। আৰু মই অকণমান
এলাইচি পাউডাৰ দিছোঁ চেণ্ট হ'বৰ কাৰণে। এতিয়া মই এইখিনি ধুনীয়াকৈ নমাই দিম। পায়স মোৰ হৈ গৈছে। এনেকৈ বনালে ঘৰৰ ল'ৰা ছোৱালীও খাবলৈ ভাল পাব। আপোনালোকেও এনেকৈ ঘৰত বনাব। এতিয়া মই এনেকৈ ধুনীয়াকৈ পায়সখিনি উলিয়াই ল'ম এটা বাতিত। মই এই পায়সখিনি এনেকৈ বনাইছোঁ। আপোনালোকেও এনেকৈ ঘৰত বনাবচোন। খাব, খাই খুব ভাল লাগে আৰু ল'ৰা ছোৱালীও এনেকৈ পায়সখিনি খাবলৈ ভাল পাব। এনেকৈ চাওক, মই ধুনীয়াকৈ পায়সখিনি বনাইছোঁ আৰু আপোনালোককো মই এনেকৈ দেখুৱাইছোঁ। দেখিবলৈ যেনেকৈ ধুনীয়া হৈছে পায়সখিনি, খাবলৈও ঠিক তেনেকৈ হ'ব। আৰু মই যেনেকৈ এই ভিডিঅ'টো আপোনালোকক বনাই দেখুৱালোঁ, আপোনালোকেও ঠিক এনেকৈ বনাবচোন। খাব, খাই ভাল লাগিব। আৰু মোৰ এই ভিডিঅ'টো, মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে, তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে এটা লাইক কৰি দিব। মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰিব। ধন্যবাদ।